এবাৰ ভূপেন কুমাৰ বৰে কিছু মন্তব্য কৰিছে, অখিল গগৈক লক্ষ্য কৰি মন্তব্য কৰিছে যে মিত্ৰতা থাকিলে মিত্ৰ দলৰ কথা বেয়াকৈ যে কব নালাগে সেয়া অখিল গগৈক যেন বুজাবলৈ চেষ্টা কৰিলে ভূপেন বৰা। একেটা সময়তে মিত্ৰতাৰে থাকিলে ছাব্বিছত বিজেপিৰ পৰা কেনেদৰে শাসন লৈ আহিব পাৰিব সেই সকলো কথাও কলে। একেটা সময়তে ভূপেন কুমাৰ বৰাই গোমাংসৰ প্ৰেক্ষাপট দাঙি ধৰিলে। ভূপেন কুমাৰ বৰাই বাংলাদেশৰ হিন্দুৰ সুৰক্ষাৰ প্ৰসংগও দাঙি ধৰিলে। আজি বাংলাদেশত হিন্দুসকল সংখ্যালঘু আৰু তাত হিন্দুসকলৰ ওপৰত যি অতিশয্য অত্যাচাৰ নিৰ্যাতন চলিছে এইটো মূলতঃ ভাৰতবৰ্ষৰ বিদেশ নীতিৰ যে ফেইলাৰ, প্ৰধানমন্ত্ৰীগৰাকীৰ যে ব্যৰ্থতা, সেই কথাটো প্ৰতীয়মান হৈছে। আৰু সেইকাৰণে আমি কংগ্ৰেছ দলে আজি আমি গুৱাহাটী মহানগৰত আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। মই প্ৰথমৰ পৰাই কৈ আছোঁ যে বিজেপিৰ বিৰোধী সকলো শক্তি, সকলো দল, সকলো ব্যক্তি একত্ৰিত কৰাত আমি কংগ্ৰেছ দল পক্ষপাতী। কেতিয়াবা কেতিয়াবা সাময়িকভাৱে বিভিন্ন ঘাট প্ৰতিঘাত ব্যক্তিৰ জীৱনলৈ আহে, দলৰ জীৱনলৈ আহে, কিন্তু ৰাজ্যখনৰ সাময়িক স্বাৰ্থত, জাতীয় স্বাৰ্থত বিজেপি বিৰোধী শক্তিসমূহ একত্ৰিত হোৱাটো সমগ্ৰ জনসাধাৰণৰ আহ্বান, আৰু সেইটো আমি কংগ্ৰেছ দলে নিশ্চিতভাৱে পদক্ষেপ ল'ব লাগিব। আমি ল'বলৈ ৰেডি আছোঁ, কিন্তু একে সময়তে সমান্তৰালভাৱে আপুনি হুৰা হুৰে গালি পাৰি থাকি আকৌ টেবুলখনৰ দোকাশে বহি হাঁহি হাঁহি কথা পাতি আপুনি সদুত্তৰটো পাব জানো? সেইকাৰণে মই কৈছোঁ যে মুখামুখি মিত্ৰতাৰ কাৰণে আমি দুয়োটা পক্ষই ৰাজহাড় পোন কৰি কথা পাতিব পাৰিব লাগিব। মানে ৰাজহাড় বেকা কৰি পেলাই মিত্ৰতা, সেইটোতো নিশ্চিতভাৱে কংগ্ৰেছ এটা ডেৰশ বছৰীয়া প্ৰাচীন ৰাজনৈতিক দলৰ আমি নতুন নেতৃত্ব। আমি হয় আমি পুৰণা দলৰ নতুন নেতৃত্ব, কিন্তু আমাৰ দলৰ যিটো ইতিহাস আছে সেই ইতিহাস আৰু আমাৰ দলৰ যিটো ভেটি, আমি পৰাজয় হ'ব পাৰোঁ। আজি আমি ঢলাইত যিটো ভোটত পৰাজয় হৈছোঁ 9,000 ভোটত, তাৰমানে আৰু 4,500 ভোট যদি আমি গোটালোহেঁতেন, মই কথাটো কৈছোঁ জয়টো জয়ে, পৰাজয়টো পৰাজয়ে। কিন্তু বিজেপিয়ে আমাক কৈ আছে সংগঠন নাই, কংগ্ৰেছ দলৰ ভেটি নাই। তে বিজেপিৰ মতে সংগঠন নাথাকোঁতেই, সংগঠনৰ আমাৰ ভেটি নাথাকোঁতেই মই ঘৰত শুই বহি থাকোঁ বুলি কয়। শুই বহি থাকোঁতেই আমাৰ ডিফাৰেঞ্চত এতিয়া মাত্ৰ 4,500 ভোট লাগে বিজেপি ঘূৰাবৰ কাৰণে। তে যদি বিজেপিৰ মতে যদি আমি ফিল্ডত নামি যাওঁ, আমি যদি সংগঠন আৰু শক্তিশালী কৰোঁ, তেতিয়া কি হ'ব? আৰু কংগ্ৰেছকতো এজিপিও হেৰুৱাইছিলে অসমত, কংগ্ৰেছক জনতা দলেও হেৰুৱাইছে, এজিপিৰ লগতো আমি দুবাৰ হাৰিছোঁ, এইটো আমাৰ প্ৰথম পৰাজয় নহয়। আমি বহুত ছিটত বেলেগ বেলেগ দলৰ সৈতে হাৰিছোঁ, সেই ছিটবিলাক পুনৰ ঘূৰাই লৈছোঁ। আমি এজিপিৰ লগত যিবিলাক ছিটত হাৰিছিলোঁ সেই ছিটবিলাক পৰৱৰ্তী সময়ত আমি ঘূৰাই লৈছোঁ। আমাক বিজেপিয়ে এতিয়া ক'ৰবাত হেৰুৱাইছে, আমি ছিট ঘূৰাই ল'ম। কংগ্ৰেছ দলৰ জয় পৰাজয় অভিজ্ঞতাক বিজেপিৰ তোলাচনীত জোকমাক কৰি লাভ নাই। ৰাইজে সকলো চাই আছে আৰু ৰাইজে বিকল্প বিচাৰিছে, আৰু বিকল্প কংগ্ৰেছ, কংগ্ৰেছ 2026 ক্ষমতালৈ ঘূৰি আহিব। আমি একেলগে সকলোৱে সন্মিলিতভাৱে যুঁজিব বিচাৰিছোঁ। বহুতে ৰাজহাড় বেকা নকৰে, মানে মই কি কথাটো কৈছোঁ, ৰাজহাড় আমাৰ আত্মসন্মান আৰু স্বাভিমান, অকল মোৰ নহয় সবৰে, আপোনাৰো আছে, প্ৰত্যেকগৰাকী ব্যক্তিৰ এটা আত্মসন্মান আৰু স্বাভিমান আছে, এনেকৈ দলটোৰো আত্মসন্মান আৰু স্বাভিমান আছে। আমি দলৰ মৰ্যাদা, দলৰ সংবিধান, দলৰ তৃণমূল পৰ্যায়ৰ কৰ্মীৰ যিটো অনুভূতি, তাক আঘাত দি পেলাইতো আমি মিত্ৰতা কৰিব নোৱাৰোঁ। সেইটোকে আপুনি ৰাজহাড় বুলি কৈছে, নিশ্চিত হ'ব। গতিকে ৰাজহাড় পোন কৰি কথা পতা পৰিৱেশটো বনাব লাগিব। আমিতো পৰিৱেশ বিনষ্ট কৰা নাই, আমি কৈছোঁ যে সাময়িকভাৱে ক'ৰবাত কিবা এটা খেলিমেলি হোৱাটো এটা পৰিয়ালৰ ভিতৰত নহয় জানো, কিন্তু আমাৰ পৰিয়ালৰ ভিতৰত যেতিয়া কেতিয়াবা সাময়িকভাৱে কিবা এটা বিষয় লৈ পেলাই মত পাৰ্থক্য হয়, তেতিয়া আমি কথাটো নিজৰ মাজতে বুজাবুজি কৰি এটা মীমাংসালৈ আহোঁ। আমি বাহিৰতটো ৰৌজাল বজাল নকৰোঁ। যদি আমি সকলো বিজেপি বিৰোধী, যদি আমি বিজেপিৰ বিৰুদ্ধে এখন সংঘবদ্ধ যুঁজৰ পৰিকল্পনা কৰিছোঁ, তেতিয়াহ'লে আমি এৰা ধৰাৰ মাজেদি একত্ৰিত হৈ থাকিব লাগিব। কংগ্ৰেছ দলৰ ধৰ্মনিৰপেক্ষতাক লৈ মই ব্যাখ্যা দিব নালাগে, কংগ্ৰেছ দল যে ধৰ্মনিৰপেক্ষ সেইকাৰণেই নাথুৰাম গডছে মহাত্মা গান্ধীক গুলিয়াই হত্যা কৰিছিলে, আৰু সেইকাৰণেই বিজেপি আৰ এছ এছে নাথুৰাম গডছক পূজা কৰে।
কংগ্রেস দলৰ ধৰ্মনিৰপেক্ষতা ভূপেন বৰাই সংজ্ঞা দিব নালাগে, প্ৰমাণ দিব নালাগে। সেইটো বিজেপিয়ে দিয়ে, নহ'লে নাথৰাম গডছৰ মূৰ্তি হয় নেকি বাৰ্ডবকত, নহ'লে নাথৰাম গডছৰ পূজা হয় নেকি? আজি কংগ্ৰেছ বিজেপিৰ পাৰ্থক্য মোৰ আৰু হিমন্ত বিশ্ব শৰ্মাৰ পাৰ্থক্য নহয়, সেইটো মহামানৱ মহাত্মা গান্ধী আৰু নাথৰাম গডছেৰ মাজত যিটো সংঘাত, আদৰ্শগত সংঘাত, সেই সংঘাতক আমি প্ৰতিনিধিত্ব কৰিছোঁ। আৰু যিবিলাক কথা বিজেপিয়ে এতিয়া কৈ আছে, এছেম্বলিত কোনে আইন আনিছিলে, এছেম্বলিত কোনে আইন আনিছিলে, কোনে মিয়াৰ বিৰুদ্ধে কথা কয়, কোনে মিয়াক তুচ্ছত আছিল কৰে, আজি আকৌ কোনে কি কৰি আছে, আমি সেই কথাটো কৈছোঁ যে আপুনি দিনত এটা ৰূপ, ৰাতি এটা ৰূপ। ৰাতি মুখ্যমন্ত্ৰীয়ে ভিডিঅ'ত কয় যে যি কৰিব লাগে তাকে কোৱা, যি খাব লাগে তাকে কোৱা। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330, লগতে 7099017110 নম্বৰত।